नमस्कार आपुनि चाइ आछे बिग ब्रेकिंग मैं जयंत माधव गोस्वामी तिनिचुकियार बरडुमसार जवाहर नवोदय विद्यालय छात्रावासत एबार भयंकर रेगिंग कांड হয় বিদ্যালয়খনৰ অষ্টম শ্ৰেণীৰ 15জন ছাত্ৰক অমানুষিক অত্যাচাৰ একাদশ শ্ৰেণীৰ একাংশ ছাত্ৰৰ মঙলবাৰে বিদ্যালয়ৰ ছাত্ৰাবাসত সংঘটিত হয় এই ঘটনা জ্যেষ্ঠ ছাত্ৰৰ প্ৰহাৰত আহত হয় কেইবাজনো ছাত্ৰ প্ৰহাৰ কৰাৰ লগতে ছাত্ৰকেইজনক মানসিকভাৱেও অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰক ৰেগিঙৰ নামত এনেদৰে মারপিট কৰাৰ কাৰ্যত বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে বিদ্যালয় কৰ্তৃপক্ষৰ নীৰৱ ভূমিকাক লৈ এতিয়া সৰব হৈ পৰিছে অভিভাৱকসকল শীঘ্ৰেই দোষী ছাত্ৰসকলৰ বিৰুদ্ধে কঠোৰ অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে অভিভাৱকসকলে তিনিচুকীয়া বৰডুমছাৰ ইয়া জহৰ নবোদয় বিদ্যালয় যত ছাত্ৰাবাসত সংঘটিত হৈছে এই ৰেগিং কাণ্ড বিদ্যালয়খনৰ অষ্টমমান শ্ৰেণীৰ 15জন ছাত্ৰক অমানসিক অত্যাচাৰ চলালে একাদশ শ্ৰেণীৰ একাংশ ছাত্ৰই ৰেগিঙৰ নামত এনেদৰে শাৰীৰিক উৎপীড়ন চলোৱা হ'ল মানসিক অত্যাচাৰ চলোৱা হ'ল মঙলবাৰে বিদ্যালয়ৰ ছাত্ৰাবাসত সংঘটিত হৈছে এই ঘটনা জ্যেষ্ঠ ছাত্ৰৰ প্ৰহাৰত আহত হ'ল প্ৰায় 15জনকৈ ছাত্ৰ প্ৰহাৰ কৰাৰ লগতে ছাত্ৰকেইজনক মানসিকভাৱেও অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ ছাত্ৰক ৰেগিঙৰ নামত এনেদৰে মারপিট কৰা কাৰ্যত বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে বিদ্যালয় কৰ্তৃপক্ষৰ নীৰৱ ভূমিকাক লৈ এতিয়া সৰব হৈ পৰিছে অভিভাৱকসকল শীঘ্ৰেই দোষী ছাত্ৰসকলৰ বিৰুদ্ধে কঠোৰ অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে অভিভাৱকে बरडुमसा जे एन बी में क्लास एट के बच्चों को करीबन 15-16 बच्चों को क्लास 11 के बच्चों ने बहुत टॉर्चर किया और ये आश्चर्य की बात है कि हमारे जो वहाँ के टीचर्स हैं उन्हें पता ही नहीं चलता है। इतनी बुरी तरह से उनको टॉर्चर किया है कि अमरूद का जो है डंडा लेते हुए ये बच्चों ने सीनियर ने किया है क्लास एट के बच्चों को क्लास 11 के बच्चों को। एक बात तो यहाँ कहना पड़ेगा कि हमारे जो स्कूल के अथॉरिटी हैं क्या कर रहे हैं वो। दूसरी बात ये आज एक मास जो है अत्याचार होने के कारण ही आज ये हाईलाइट में हुआ है और ये छोटी मोटी घटनाएं तो वहाँ होती रहती हैं। तो मैं चाहूँगा कि जिन बच्चों ने ये किया है क्लास 11 के 5 बच्चों ने उनको स्कूल से तुरंत ट्रांसफ़र सर्टिफिकेट PC दे के उनको बाहर निकालना है सबसे पहली बात, क्योंकि अगर उनको सस्पेंशन करके 1-2 महीने के लिए सस्पेंशन करते हैं तो उनका जो है ये इरादा और बढ़ जाएगा और नेक्स्ट टाइम वो नहीं करेंगे इसकी कोई गारंटी नहीं ले सकते हैं। सारी दिनिया अपेक्षार अंत आज पुआ खोल खाले मा कामाख्या मंदिर द्वार নিশা 9:07 অম্বুবাসীর নিবৃত্তি হয় আর নিশায় মন্দির সাফ চিকুণ করার পিছত আজি পুয়া নিত্য পূজা অর্চনার অন্তত ভক্তর খুলি দিয়া হল মা কামাখ্যা ধামর মুখ্য দ্বার। আজিও পুয়তি নিশারে পড়া কামাখ্যা ধামত ভিড় করিলে দেশ বিদেশের অগণন ভক্ত। আনহাতে মঙ্গলবারে অম্বুবাসীর শেষ দিনা লোকারণ্য হয়ে পড়ে নীলাচল পাহাড়ের বুকু অম্বুবাসীর চারিদিন কামাখ্যা ধামত দেশ বিদেশের হাজার হাজার লাখ লাখ সাধু সন্তর আগমনেরে উখল মাখল হয়ে পড়িল কামাখ্যা ধাম। পুৱতি নিশাৰ পৰাই শাৰী পাতিলে মা কামাখ্যাৰ আশীষ গ্ৰহণ কৰিবলৈ দেৱী কামাখ্যাক দৰ্শন কৰিবলৈ পুৱাৰে পৰা এতিয়া বিৰ্দি বাট নোপোৱা পৰিৱেশ। চাৰিদিনীয়া অম্বুবাসীৰ অন্তত অম্বুবাসীৰ নিবৃত্তি হ'ল নিশা 9:07 আৰু আজি পুৱা নিত্য পূজা কৰ্ম কৰাৰ পিছত ভক্ত দৰ্শনাৰ্থীৰ বাবে খুলি দিয়া হ'ল মা কামাখ্যা মন্দিৰৰ মুখ্য দুৱাৰ। আজিও দেশ বিদেশৰ অগণন ভক্ত ভিৰ কৰিছে পুৱতি নিশাৰে পৰা শাৰী পাতিছে মা কামাখ্যাৰ আশীষ গ্ৰহণ কৰিবলৈ। কামাখ্যা ধামত আছে আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাস। দীপাংকৰ, কেনেকুৱা পৰিৱেশ এইখিনি মুহূৰ্তত, মা কামাখ্যাৰ আশীষ ল'বলৈ কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে মন্দিৰ কৰ্তৃপক্ষ তথা প্ৰশাসনে? নিশ্চয় জয়ন্ত, কাইলৈ ইতিমধ্যে ৰাতি যোৱা নিশা 9:07 নিবৃত্তি হৈছে আৰু নিবৃত্তিৰ পিছত আজি পুৱাৰে পৰা আনুষ্ঠানিকভাৱে বৰ্তমান মন্দিৰৰ দুৱাৰ খুলি দিয়া হৈছে। আৰু এই মুহূৰ্তত মই কিছু বাহিৰফালে আছোঁ,
বাহিৰৰ পৰা ভিতৰলৈ যাওঁ আৰু দৰ্শকসকলক পোনপটীয়াকৈ ইয়াৰ প্ৰক্ৰিয়াটো বৰ্তমানৰ পৰিস্থিতি পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। ভিতৰলৈ সোমাই যাম আৰু আছে মূল প্ৰৱেশদ্বাৰ আৰু বাহিৰত হাজাৰ হাজাৰ ভক্ত ইতিমধ্যে কামাখ্যা মন্দিৰত প্ৰৱেশ কৰা মোৰ তিনিখন প্ৰৱেশদ্বাৰ আছে, তাৰ ভিতৰত পিছফালৰ দুখন দুৱাৰ বৰ্তমান বন্ধ কৰি ৰখা হৈছে, অৰ্থাৎ তাৰ ভিতৰত মানুহ সোমাবলৈ দিয়া হোৱা নাই। কিন্তু মূল যিখন প্ৰৱেশদ্বাৰ আছে এই প্ৰৱেশদ্বাৰেৰে বৰ্তমান অগণন মানুহৰ প্ৰৱেশ ঘটিছে আৰু ভিতৰত আপুনি কল্পনা কৰক, মই দৰ্শকসকলক এই পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে দৃশ্যাংশ দেখুৱাইছোঁ যে কেৱল মানুহ, সাধু সন্ত সন্ন্যাসীয়ে বিভিন্ন মন্ত্ৰস্বৰেৰে তেওঁলোকে ইতিমধ্যে মাক তুষ্ট কৰিবলৈ, মাক সন্তুষ্ট কৰিবলৈ তেওঁলোকে অহৰহ প্ৰচেষ্টা চলাইছে। একাংশ ভক্ত আছে, দূৰ দূৰণিৰ পৰা লোক আহিছে, তেওঁলোকৰ সৈতে যদি কিছু কথা পাতোঁ। ক'ৰ ক'ৰ পৰা আহিছে? মুছলপুৰ পৰা। কেনেকুৱা মাক দৰ্শন হ'ল? ভিতৰত নোৱাৰিলোঁ সোমাব, বাহিৰৰ পৰাই দৰ্শন কৰিলোঁ আৰু বাহিৰৰ পৰাই সেৱা জনালোঁ। কিয় লাইন পাতিব পৰা সুবিধা নাই? সুবিধা নাই আৰু এটা বিশৃংখল পৰিৱেশ আছে তাৰমানে, আৰু আপোনাৰ বিভিন্নজন চিকিউৰিটি পাতিলেও তাৰমানে খুব এটা ভাষা শব্দ ঠিক নহয় আৰু তেওঁলোকৰো, তৎক্ষণাত তাৰমানে খুব উত্তেজিত হ'ব তেওঁলোকে কথাবিলাক কৈ দিয়ে। এতিয়া মন্দিৰত আহি কাৰোবাৰ লগত তৰ্ক বিতৰ্ক কৰিব ভাল নালাগে, গতিকে আৰু বাহিৰৰ পৰাই মাই বাহিৰৰ পৰাই ভিতৰৰ চিষ্টেমটো ঠিকে আছে, চিষ্টেমটো ঠিকে আছে, কিন্তু যিবিলাক মানুহে দায়িত্ব পাইছে, মই প্ৰত্যেককে কোৱা নাই, এচাম মানুহক কৈছোঁ, তেওঁলোকে দায়িত্ববিলাক সঠিকভাৱে পালন কৰা নাই, কাৰোবাক ডাঙৰকৈ কথা কোৱাতে তেওঁলোকে তাৰমানে খুব খেলিমেলি এটা হৈছে, আৰু অজস্ৰ মানুহ হৈছে, হয় তেনেকুৱা পৰিৱেশৰ এটা অভিযোগো আহে। কিন্তু আমি যোৱাকালি যিটো দৃশ্য দেখুৱাইছিলোঁ জানো, য'ত একাংশ সাধু সন্তই প্ৰতিবাদত বহিব লগা হৈছিল, অসমৰ ইতিহাসত মা কামাখ্যাৰ এই ভূমিত এই ধৰণৰ প্ৰতিবাদমুখৰ হৈ পৰা এটা পৰিৱেশ সঁচাকৈ খুবেই মানে আমি চিন্তিত কৰিছিলোঁ। কাহাছে আহে? কানপুৰ। কেচা লাগা মা কা দৰ্শন হোৱা না হোগা? আবি নেই আবি জা রহে হম লোগ দর্শন করনে কো। বহুত লাইন হে, লম্বা লাইন। ক্যা সোচ রহে? ক্যা মা কা দর্শন দেঙ্গে? হোগা দর্শন, হোগা দর্শন, হোগা। কোর বড়া? হম লোগ ভি আয়ে তিনসুকিয়া ডিস্ট্রিক্ট সে, সনাতন মাতৃসেবা সংস্থা সে আয়ে হম লোগ, ভক্ত লোগ কামাখ্যা মাতা জি কে দর্শন কে লিয়ে, ভক্ত লোগ মা কে কৃপা আশীর্বাদ সদা বনা রহে, মনোকামনা হর কিছু পূর্ণ হয়, সবসে আমরা হোম যজ্ঞ চলি আছে। তুমি যজ্ঞর যদি পরিবেশ দেখাও এতিয়া হলে এক সুন্দর পরিবেশ, এটা আধ্যাত্মিকতাৰ পৰিৱেশ, আৰু সাধু সন্তসকলে যিধৰণে প্ৰতিজন লোকে মাৰ আশীষ বিচাৰিছে, মাৰ আশীৰ্বাদ বিচাৰি, আৰু তেওঁলোকে এইদৰে এই ধৰণৰ এটা পৰিৱেশৰ মাজত নিজকে বিলীন কৰাবলৈ চেষ্টা কৰিছে। কাহাছে হে আপোনালোক? মুম্বাই। মুম্বাই হৰ চাল আতে হে অম্বুবাচী? বিশ চাল হৈ গৈ আছে, কণ্টিনিউ আ ৰে, কণ্টিনিউ আ ৰে। সিষ্টেম কো কেছা দেখা ইস বার? সিষ্টেম বহুত আচ্ছা হে, ইস বার ভি নেই, পিছলে সাল ভি আচ্ছা থা, আর আচ্ছা হি সিষ্টেম চল রহা হে। माँ का दर्शन हो गया, माँ का दर्शन हो गया। लाइन लाइन कितना टाइम? वैसे तो तीन दिन से लाइन ही लगी हुई है, मतलब ये सारा दिन यहाँ पे ही रहा? हाँ, जिस दिन पट बंद हुआ दो दिन बाद लाइन लग गई। जी हाँ। क्या क्या बोलेंगे एक्सपीरियंस? थोड़ा अच्छा था इस साल, थोड़ा मैनेजमेंट अच्छा है। कैसा? बहुत अच्छा। হোম যজ্ঞ চলি আছে, তাৰ পৰিৱেশ দেখুৱাইছো। কাহাছে হে আপোনালোক? দিল্লী সে। দিল্লী সে জি। কেছা লাগা? মা কা দর্শন হুয়া না হোগা? আবি দর্শন নি হুয়া, আবি বহুত ভিড় হে, পতা নি হোগা ইয়া নি হোগা। ফির ভি দর্শন কারনা মন হে? হ্যাঁ মন তো হে, মন তো হে দর্শন করনে কা। কাহা সে হামলোগ? হামলোগ দিল্লী সে, মেরি ফ্যামিলি। আচ্ছা আচ্ছা, ঠিক হে, দর্শন কিজিয়ে মা কা। আর হয় পরিবেশ দেখুৱাইছো এই মুহূর্তত, কোর পড়া দাদা গামোচা দেখিছো, অসমরে হব অসমীয়া হব? हम लोग हिंदी में बोलते। अच्छा हिंदी में, हिंदी भाषी होके असम का गामोसा कैसा लगा इस बार? माहौल बढ़िया है, भीड़ थोड़ा, दर्शन में थोड़ा प्रॉब्लम है, और सब बढ़िया है। दर्शन हो गया? फिर भी दर्शन अंदर से नहीं हो पा रहे, बाहर से हो रहा है। হয় দীপাংকৰ, আমি এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। আৰু বিভিন্ন প্ৰান্তৰ, অসমৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহি ভক্তসকলে মা কামাখ্যাৰ দুৱাৰত আহি টোকৰ দিছে, দেৱীৰ আশীষ গ্ৰহণ কৰিবৰ বাবে শাৰী পতা পৰিলক্ষিত হৈছে। সুশৃংখলাবদ্ধভাৱে বৰ্তমান শাৰী শাৰীকৈ ভক্ত দৰ্শনাৰ্থীসকলে মা কামাখ্যাক দৰ্শন কৰিছে। বশিষ্ঠ আৰক্ষীৰ বৰ্বৰ কাণ্ড তদন্ত ঘোষণা। তিনি উপ পৰিদৰ্শকক ৰিজাৰ্ভ ক্লজ, এছ আই তীৰ্থনাথ ডেকা, পৰাগ বৰ্মন আৰু ধ্যানজ্যোতি তামুলীক ৰিজাৰ্ভ ক্লজ, একযোগে ডিজিপি জি পি সিঙৰ ঘোষণা। আৰক্ষী আয়ুক্তই তলব কৰিছিল তিনিওকে। উল্লেখযোগ্য যে সুৰাৰ ৰাগীত স্থানীয় এজন যুৱকক মাৰপিট কৰি ভাঙি দিছিল দুয়োখন ভৰি। ইমানেই নহয়, এগৰাকী মহিলাকো চৰিবাৰ লগতে কৰিছিল উপৰ্যুপৰি আক্ৰমণ। তিনি উপ পৰিদৰ্শকৰ আক্ৰমণত আহত হৈ হাস্পতালত চিকিৎসাধীন হৈ আছে ধননাথ। এটা পৰিয়ালৰ কেইবাজনো সদস্যক আক্ৰমণ কৰিছিল সুৰাৰ ৰাগীত মাতাল হৈ তিনিগৰাকীকৈ উপ পৰিদৰ্শকে, আৰু তিনিগৰাকী উপ পৰিদৰ্শকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰাৰ কথা একযোগে সদৰি কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। তিনিওকে ৰিজাৰ্ভ ক্লজ কৰাৰ নিৰ্দেশ
आरक्षी संचालक प्रधान। সতীর্থ সাংবাদিক উৎপল হালৈর সঙ্গে আমি সংযুক্ত হয়েছো। উৎপল, নিউজ এইটিনত বাতৰি প্রভাবে ইতিমধ্যে কালি বাতৰি পিছতে আরক্ষী আয়ুক্তগুলিয়ে প্রতিক্রিয়া প্রকাশ করেছিল আর এটা আরক্ষী সঞ্চালক প্রধানের এই কঠোর নির্দেশনা রিজার্ভ ক্লোজ করা হয়েছে, সেই কথা জানাইছে খোদ জিপি সিংহে। হয় চাওক জয়ন্ত, যোৱাকালি দিনটোত আমি বাতৰি সম্প্ৰচাৰ কৰাৰ লগে লগে আয়ুক্তগৰাকীয়ে সেই খবৰ পাইছিলে আৰু খবৰ পাই ততাতৈয়াকৈ নিৰ্দেশনা দিছিলে যে তেখেতসকলক 3 বজাৰ ভিতৰত তেখেতসকলক জি চি পিৰ কাৰ্যালয় আছে, কাৰ্যালয় আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশনা দিছিলে আৰু তেখেতসকলে হাজিৰ হোৱাৰ পিছতে তেখেতসকলক সোধপোছ কৰিছিলে আৰু তদন্তৰ অন্তত তেখেতসকলৰ প্ৰাথমিক পৰ্যায়ত যিহেতু আৰক্ষীৰ 4টা ষ্টেপ থাকে, প্ৰথম পৰ্যায়ত শাস্তিমূলক বদলি থাকে, দ্বিতীয় পৰ্যায়ত যদি চোৱা যায় ৰিজাৰ্ভ ক্লোজ থাকে আৰু তৃতীয় পৰ্যায়ত যদি চোৱা যায় ছাছপেনশ্যন থাকে অৰ্থাৎ নিলম্বন থাকে আৰু চতুৰ্থটো হৈছে অন্তিম পৰ্যায় বরখাস্ত। এখেতসকলের ক্ষেত্রে যদি চা যায় শাস্তিমূলক বদলি দিয়া নাই, একেবারে রিজার্ভ ক্লোজ করেছে অর্থাৎ 2 নম্বর শাস্তিটি প্রদান করা পরিলক্ষিত হয়েছিল। যাকালি দিনটিতে এই গোটেই নির্দেশনা দিছিল আর নিশার ভাগত 6:37 ডিজিপি সঞ্চালক প্রধান জিপি সিং ডাঙরিয়া টুইট করেছিল আর টুইটত উল্লেখ করেছিল যে এই দোষী উচিত শাস্তি প্রদান করা হব। আর সমান্তরালভাবে ইস্ট জেলার ডিজিপি আছে মৃণাল ডেকা, মৃণাল ডেকা 7 দিনের ভিতর গোটেই তদন্ত করে নির্দেশনা দিছে যে 7 দিনের ভিতর গোটেই তদন্ত করে তেখেতসকল শাস্তি প্রদান করব লাগিব, ইয়াতে দোষী যোন হয় তেখেতসকলে শাস্তি পাব লাগিব বলে উল্লেখ করেছে। আর সমান্তরালভাবে এটা কথা উল্লেখ করব বিচারিম যে এই গোটেই ঘটনাটো যদি চা যায় পরিয়ালটো আর্থিকভাবে দুর্বল হওয়ার বাবে তেখেতসকলে এজাহার দিব পৰা নাছিলে, তার বিপরীতে এটা আরক্ষী ডিজিপি নির্দেশনা আছে, সিপি নির্দেশনা আছে যে আরক্ষীয়ে নিজাববীয়াকৈ গোচর রুজু করব লাগিব, বৈশিষ্ট্য আরক্ষী থানাতে সেই গোচর রুজু হব আর গোচর ভিত্তিক তদন্ত হব। আর এই মুহূর্তে স্থানীয় লোকসকল আছে, বিশেষকৈ এখেতসকলে প্রতিক্রিয়া দিবলৈ চেষ্টা করেছে যে এই আরক্ষীখিনিক ইতিমধ্যে আপনাদের গোচর দিয়া নাছিলে পরিয়ালটোই, কিন্তু তৎসত্ত্বেও আরক্ষীর ফালের পৰা গোচর রুজু করা হয়েছে আর রিজার্ভ ক্লোজ করেছে। আপনাদের সন্তুষ্ট নে কি কব লগা আছে? প্রথম কথা, আমি দুটামান কামত সন্তুষ্ট হয়েছো, নহয় আমি আশা করছো যে ইহতে বরখাস্ত হোক আর বরখাস্ত হলে চাকরি পাবো আমি জানো, কিন্তু চাকরি কেস চেস করে চাকরি পাই যাব, কিন্তু চাকরি পাওয়ার পিছতো যাতে মানে থানাত নাপায়, যাতে বেটেলিয়ান সেটেলিয়ান দায়িত্ব দিয়ে বা কাম মানুষ ফেল হয়ে দিয়ক, কারণ ইহতে নাহলে উদণ্ড পুলিশ মদাহী পুলিশ বিলাকর কি দায়িত্ব লোক, রাতে যদি মাল খায় মাইকী মানুষ চিনি নাপায় মানুষ চিনি নাপায় রাইজ কি সুরক্ষা দিব, সুরক্ষা দিব নয়, মই তো ভাবো আসলে চাকরি বাদ দিয়ে ঘর খেতি বাতি করে থাকাই ভাল, কারণ গরু হয়ে থাকে অল্প, কারণ মানুষ হাত নপরে তো নহলে রাতে 3 জন অফিসার অফিসারে রাতে মদ্যপান করে রাতে 8টা বাজার বশিষ্ঠ মন্দিরের জল মানে পানি জলকেলি খেলি উঠি হওয়া মানুষ যদি মারপিটে করে সিভিলত আহি তো এই তো কথা নয় নয় গুন্ডা নেকি, গুন্ডা নয় নয় পুলিশে আসিল রাইজ শান্তি দিয়া রাইজ বেড়া করাই আসিল, কিন্তু আমি অফিসারের কথাত বা আমি এসি বিচারের কথাত আমি সন্তুষ্ট হয়েছো আর আমি আমি এফআইআর নিদিলেও নিজাভাবে এফআইআর লোক অলরেডি লগে কমিশনারে রাতে দিনের 2টা বাজাত তলব করেছেই, ডিজিপি স্যারে অলরেডি টুইট করেছে আর রিজার্ভ ক্লোজ করা হই, কিন্তু কথাটা হয়েছে কি যাতে রিজার্ভ ক্লোজ করে বা অকল তদন্ত ঘোষণা করলে নহব, সঠিক তদন্ত হোক, দোষী উচিত শাস্তি দেওয়া, এটাই আমার কথা। সতীর্থই দেখাব এইগারী হচ্ছে বিজয়নাথ ভাতৃ কেনদরে গুরুলা গুরুলকে পড়েছিল, এই দৃশ্যসমূহ দেখিয়ে অনুমান করব পাৰিব কি ভয়ঙ্করভাবে আক্রমণ করা হয়েছিল, যত এজনের 2খন ভরি ভাঙিছিল, এজনের হাত ভাঙিছিল, আঙুলি ভাঙিছিল, বুকু ভাঙিছিল, পেটর একটা দৃশ্য দেখাব এই মুহূর্তে যে এই যে ধরনের কূপ দেখাইছো এই কূপে ফালি প্রকাশ ছিড়েলে ছিড়েলে দিয়া পরিলক্ষিত হয়েছিল। আন এগারী হাতখন দেখাব যে এই সৌ হাতর যদি চা যায় দুটাকৈ আঙুলি ভাঙিছিল আর যাকালি দিনটি আপনাদের গোচর নিদিলে, কিন্তু ইতিমধ্যে তদন্ত ঘোষণা করেছে, কি কব এই দোষী শাস্তি পাওয়াটা মানে বিচার বোলো, আর পুলিশ হয়ে কেন পুলিশের হেরি কাম করবেন বোলো, সিভিল ড্রেসত আহি কেন বোলো ইয়াতে পুলিশগিরি দেখাই কেন দেখাব নালাগে। নিশ্চয় উৎপল, এই শাস্তিমূলক যে ব্যবস্থা গ্রহণ করা হয়েছে তাক লৈ প্রতিক্রিয়া অব্যাহত আছে আর কঠোর শাস্তি দিয়ার পোষকতা করেছে এই সকল ভুক্তভোগী লোকে, পরবর্তী সময়ত কি ধরনের তদন্ত হয় সেয়া লক্ষণীয় হব। ধন্যবাদ উৎপল, খবরধার অব্যাহত রাখিম, সময় হয়েছে একটা চমু বাণিজ্যিক বিরতি। এইটো মাইথান স্টিল নহয়। অ, ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাইথান স্টিল। আরে কি কোনাৰীৰ পৰা হানছেং কোৱৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মোদী সরকারের তৃতীয় কার্যকালের প্রথম সংসদের অধিবেশন বহার দিনায় এনডিএক দুর্বল সরকার আখ্যা দিলে বিরোধী দলপতি দেবব্রত শইকীয়া আর তৃণমূল কংগ্রেসের সভাপতি রিপুন বরায়।
মোদীর তৃতীয় কার্যকালের সরকারক উলমা সরকার আখ্যা দিয়ে রিপুন বরাই কলে এই সরকার স্থায়ী নহয়, কেতিয়া ভাঙে তার কোনো ঠিক নাই। একুশটা ভোট বেশি লই এটা সরকার করাটো এটা কিমান রিস্কি কথা, কিমান বিপজ্জনক। আপনি সব এনি মোমেন্ট চল্লিশটা পার্টি এনি মোমেন্ট, গতি এই সেইকারণে এই গভর্নমেন্ট কিমান দূর স্থায়ী হব এই কথা কোয়া বহুত টান। এই গভর্নমেন্টখন কেতিয়াও এখন উলমা গভর্নমেন্ট হয়ে থাকিব, ই কেতিয়াও মানে স্টেবল গভর্নমেন্ট দিব নয়, আর এনি মোমেন্ট এই গভর্নমেন্ট সদাই গিরিব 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 গভর্নমেন্ট ভাঙিব, তেনেকুৱা এটা সংশয় আপনার নরেন্দ্র মোদিয়ে কাম করব লাগিব। চল্লিশটা দলের সহযোগত গড় লৈছে এনডিএ সরকার। দেবব্রত শইকীয়ার মতে বিজেপি দলে বহুদলীয় প্রথা একেবারে বিশ্বাস নকরে, তার পিছতো বাধ্যত পরিহে বিভিন্ন দলের সমর্থনত এনডিএ সরকার গঠন করেছে বলে অভিযোগ বিরোধী দলপতিগুলো। আগন্তুক সময়ত বিজেপি দলে সরকার চলাওতে বহুত প্রত্যাহ্বানের সম্মুখীন হব বলে ভবিষ্যৎবাণীও করলে দেবব্রত শইকীয়ায়। আগন্তুক সময়ত যেতিয়া আমি বিভিন্ন কার্যসূচী রূপায়ণের সময় আহি পড়িব, তেতিয়া বিজেপি দল যথেষ্ট প্রত্যাহ্বানের সম্মুখীন হব ই নিশ্চিত। ইফালে অসমত উপনির্বাচন পতাক লৈ মুখ্যমন্ত্রী অনিশ্চয়তা ব্যক্ত করার পিছতে প্রতিক্রিয়াত সরব হল দুইগী নেতা। ভারতীয় সংবিধান অনুযায়ী যিকোনো আসন মাত্র ছয় মাহলৈ খালি থাকিব পারে, সে নির্বাচন আয়োগে অসমত বিধানসভার উপনির্বাচন পাতিব লাগিবই বলে দৃঢ়তার কলে বিরোধী দলপতি। মুখ্যমন্ত্রী মহোদয়ে কেতিয়াবা নির্বাচনী আয়োগের মুখপাত্রর নিচিনাকৈ, কেতিয়াবা সংবিধান নজনা ব্যক্তির নিচিনাকৈ বিভিন্ন ধরনের মন্তব্য দি জনগণের মাজত বিভ্রান্তি সৃষ্টি করে, ই দুর্ভাগ্যজনক। পাঁচ নিলম্বিত বিধায়কর পদ শীঘ্রে খারিজ হব আর সেই পাঁচখনতেই উপনির্বাচন হব বলে এতিয়াও আশাবাদী বিরোধী দলপতি দেবব্রত শইকীয়া। এই ক্ষেত্রত অধ্যক্ষ মহোদয়ক আমি যিমানবোৰ আর্জি দি থৈছোঁ, ইয়াৰে দুটা দুজন বিধায়কৰ ক্ষেত্ৰত অন্তিম শুনানি বাকি আছে, আর আমি আশাবাদী কেইখন আসনে ডিসকোয়ালিফাই হব আর নতুন নির্বাচন হব। আনহাতে অসমত উপনির্বাচন পাতিবলৈ পাইথন স্টিল নহয়, ওচৰ চুবুৰীয়া সকলে লগাইছে স্ট্রং মানে মাইথন স্টিল। অসমৰ ক্ৰীড়া ক্ষেত্ৰলৈ সুখবৰ। জিম্বাবুৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত ৰিয়ান পৰাগৰ লগতে আছে অসমৰ আন এগৰাকী ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বত অসমৰ শুভদ্বীপ ঘোষ। শুভদ্বীপ ঘোষে অসমৰ হৈ ১৭খন ৰঞ্জী মেচ খেলিছে। আই পি এলত দিল্লী কেপিটেলছৰো ফিল্ডিং প্ৰশিক্ষক আছিল শুভদ্বীপ ঘোষ। ভাৰতীয় মহিলা দলৰো ফিল্ডিং প্ৰশিক্ষক শুভদ্বীপ ঘোষ। যি সময়ত ৰিয়ান পৰাগক লৈ সমগ্ৰ ৰাজ্যবাসী উৎফুল্লিত হৈ আছে, জিম্বাবুৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত স্থান সুনিশ্চিত কৰিছে অসম সন্তান ৰিয়ান পৰাগে। সুদীৰ্ঘ ৭৭ বছৰ পিছত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ পৰা এজন খেলুৱৈয়ে ভাৰতীয় জাতীয় দলত স্থান নিশ্চিত কৰি ইতিহাস ৰচনা কৰিছে ৰিয়ান পৰাগে। ৰিয়ান পৰাগক লৈ সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলবাসী গৌৰৱান্বিত, আৰু তেনে সময়তেই এই সুখবৰ আমি জনাইছোঁ যে টীম ইণ্ডিয়াত ৰিয়ান পৰাগৰ লগতে আছে অসমৰ আন এগৰাকী ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বত আছে শুভদ্বীপ ঘোষ। শুভদ্বীপ ঘোষে অসমৰ হৈ ১৭খন ৰঞ্জী মেচ খেলিছে। আই পি এলত দিল্লী কেপিটেলছৰো ফিল্ডিং প্ৰশিক্ষক আছিল শুভদ্বীপ ঘোষ। ভাৰতীয় মহিলা দলৰো ফিল্ডিং প্ৰশিক্ষক আছিল শুভদ্বীপ ঘোষ। নিউজরুমের পর আমার জ্যেষ্ঠ সাংবাদিক বিপুল বমনের সঙ্গে সংযুক্ত হয়েছো। বিপুল, রিয়ান পরাগক আমি উৎফুল্লিত হয়ে গৌরবান্বিত হয়ে থাকার সময়তে এবার শুভদ্বীপ ঘোষের নাম চর্চালে আছে, আমি সবিশেষ জানিব বিচারিম শুভদ্বীপ ঘোষের প্রোফাইল সম্পর্কত। জয়ন্ত চাওক, আমি ৭৭ ইয়ার্সর যেটো অভিলেখ আমি ভঙ্গ করে ইতিহাস রচনা করেছিল রিয়ান পরাগে, যে ১৯৪৭ অসম ক্রিকেট সংস্থা গঠন হয়েছিল তেতিয়াৰ কোনো ক্রিকেটারে আপনার টিম ইন্ডিয়ার সিনিয়র টিমত পোৱা নাছিলে, হয় জুনিয়রত ১৩গৰাকী খেলুৱৈ খেলিছে অসমৰপৰা। গতিকে ৰিয়ান পৰাগে জিম্বাবুৱে যাবলগীয়া শুভমন গিল নেতৃত্বাধীন টিমত স্থান পাইছে। কিন্তু এতিয়া প্ৰথমটো খবৰ আমিয়ে ব্ৰেক কৰিছোঁ প্ৰথম, যে অসমৰ দিগ্বৈত জন্ম হৈছিলে ১৩ নৱেম্বৰ ১৯৬৮ শুভদ্বীপ ঘোষ। তেওঁ অসমৰ হৈ আপোনাৰ ১৭খন ৰঞ্জী ট্ৰফী মেচ খেলিছিলে আৰু তেওঁ ইমান দক্ষ প্লেয়াৰ আছিলে। তেওঁ এগেইনষ্ট ঝাৰখণ্ড তেওঁ ৫৯ ৰাণ মাৰিছিলে, হায়েষ্ট ৰাণ আছিলে তেওঁৰ, তেতিয়া বিহাৰ আছিলে বিহাৰীটো টিমৰ নাম।
আৰু তেওঁ আপোনাৰ তাৰ লগতে তেওঁৰ ফিল্ডিং বহুত ভাল আছিলে। যেতিয়া মহম্মদ আজাৰুদ্দিনে টীম ইণ্ডিয়াৰ অধিনায়ক আছিলে তেতিয়া মহম্মদ আজাৰুদ্দিনক বহুত সময়ত শুভদীপ ঘোষে কপি কৰিছিলে। আমাৰে নিশান্ত বৰদলৈ, আমাৰ আপোনাৰ জাভেদ জামান আৰু ৰাজেশ বৰাহতৰ লগত একেলগে ৰঞ্জিত ট্ৰফি মেটচ খেলিছিলে অসমত 17খন। তেওঁ দিগ্বৈত জন্ম আৰু তেওঁ পৰৱৰ্তী সময়ত মহম্মদ আজাৰুদ্দিনে যিহেতু ফিল্ডিঙত বহুত ভাল আছিলে তেওঁ পইণ্টতো বহুত ভাল ফিল্ডিং কৰিছিলে, গতিকে আজাৰুদ্দিনক কপি কৰিছিলে। আৰু মহম্মদ আজাৰুদ্দিনক কপি কৰাৰ পিছত শুভদীপ ঘোষে নিজেই ফিল্ডিঙৰ যিখিনি পাঠ্যক্ৰম গ্ৰহণ কৰিব লাগে সেইখিনি গ্ৰহণ কৰি তেওঁ এন চি অ'লৈকেও গৈছিলে আৰু ভাৰতীয় মহিলা দলৰ হৈ দুবাৰকৈ তেওঁ বিশ্বকাপলৈ গৈছিলে ছিনিয়ৰ টীমৰ হৈ মহিলা টীমৰ। তাৰপিছত তেওঁ আই পি এলৰ দিল্লী কেপিটেলছ টীমত এতিয়াও তেওঁ আছে আৰু সেই খবৰ আমি জানো। যেতিয়াই অসমৰ অসম দলৰ সৈতেও তেওঁ ফিল্ডিং কোচ আছিলে শুভদীপ ঘোষ, বহুত নম্ৰ ভদ্ৰ, কমকৈ কথা কয় আৰু আমি আমি যেতিয়া নেহৰু ষ্টেডিয়াম বা বৰ্ষাপাৰা ষ্টেডিয়ামত তেওঁক আমি পাওঁ তেওঁ তেতিয়া আমাক খুব ভাল ধৰণে মাত দিয়ে আৰু তেওঁ কথা পাতি হাই হেল্ল' কৰি গুচি যায়। তাৰপিছত খেলৰ কথা অকণমান আমি পাতোঁ। গতিকে কিন্তু তেওঁ এনেধৰণে ৰাজহুৱা স্থানত তেওঁ কমকৈ যায় বা আপোনাৰ মেলে মিটিঙে তেওঁ সভা সমিতিয়ে তেওঁ বিশেষকৈ নাযায়, তেওঁ খেলৰ লগতে জড়িত হৈ থাকে। তেওঁ খেলৰ ভাল প্লেয়াৰ কাৰণে তেওঁ এন এফ এলত চাকৰি পাইছিলে এই শুভদীপ ঘোষ, আমি শুভদীপ দা বুলি কওঁ। তেওঁৰ সৈতে আমি ৰাতিপুৱা কথা পাতিছোঁ, এতিয়া বৰ্তমান তেওঁ প্ৰেক্টিছত আছে। আৰু ৰাজেশ বৰা, ৰাজেশ বৰাও জুনিয়ৰ ইণ্ডিয়া খেলিছিলে মই নৰেন্দ্ৰ হিৰুৱানী আৰু ভেংকটপতি ৰাজুহঁতৰ লগত একেলগে আৰু সেই সৌৰভ গাংগুলীহঁতৰ লগত খেলিছিলে। ৰাজেশ বৰাৰ লগত আমি এইমাত্ৰ কথা পাতিলোঁ, গোটেই কথাখিনি জনালে যে শুভদীপ ঘোষে জিম্বাবুৱেলৈ যাব, এই ভাৰতীয় দলটোৰ সৈতে যিটো শুভমন গিল কেপ্টেইন, ঋতুৰাজ গাইকোৱাড় আছে, সঞ্জু ছেমছন আছে, যশস্বী জয়ছোৱাল আছে, অভিষেক আছে, ৰিয়ান পৰাগ আছে, গতিকে ৰিংকু সিংহত আছে, এই দলটোতে যেতিয়া ফিল্ডিং কোচ, মানে এনেকুৱা হৈছে যে জিম্বাবুৱে ৰাজধানী হাৰাৰেত এতিয়া আমি দুজন অসমীয়া সুযোগ্য সন্তানক পালোঁ। গতিকে ৰিয়ান পৰাগে শুভদীপ ঘোষৰ লগত অসমীয়াত কথা পাতিব পাৰিব আৰু ফিল্ডিঙৰ ক্ষেত্ৰত বহুতখিনি তেওঁৰ পৰা টিপছ ল'ব পাৰিব। সমান্তৰালকৈ শুভদীপ ঘোষে ৰিয়ান পৰাগক টিপছ দিব পাৰিব বা ফিল্ডিঙত শিকাব পাৰিব। গতিকে এইটো আটাইতকৈ ডাঙৰ খবৰ যে এতিয়ালৈকে ছিনিয়ৰৰ ভাৰতীয় দলৰ প্ৰশিক্ষকৰ ফিল্ডিং কোচৰ দায়িত্ব কোনো পোৱা নাছিলে। কাৰণ অসম ৰঞ্জী দলৰ কোচ পাবৰ কাৰণে আপোনাৰ স্বৰাজ বাহুতুলে, সুনীল যোশী, জেকব মাৰ্টিন এই ধৰণৰ আগশাৰীৰ দিনেশ মংগীয়াহঁতে এপ্লাই কৰে। গতিকে অসম ৰঞ্জী ট্ৰফি ক'ত আছে আৰু ভাৰতীয় ছিনিয়ৰ দল ক'ত আছে? গতিকে ভাৰতীয় ছিনিয়ৰ দলৰ ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্ব ডিগবৈৰ আমাৰ শুভদীপ ঘোষে স্থান পাইছে। গতিকে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ পৰিয়ালৰ ফালৰ পৰাও আমি শুভদীপ ঘোষ আৰু ৰিয়ানক আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। নিশ্চিতভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ বিপুল বৰ্মন। আপুনি শুভদীপ ঘোষৰ যি প্ৰশিক্ষক হিচাপে দায়িত্ব গ্ৰহণ কৰিলে, ইয়া ভাৰতীয় দলটোৰ লগতে অসমৰ বাবে এক গৌৰৱৰ খবৰ। আৰু এনেদৰেই এতিয়া জিম্বাবুৱেলৈ যাবলৈ সাজু হৈছে অসমৰ দুগৰাকীকৈ সুযোগ্য সন্তান ৰিয়ান পৰাগ আৰু শুভদীপ ঘোষ। ৰিয়ান পৰাগৰ সফলতাৰ পিছতে উৎফুল্লিত ৰাজ্যবাসী। সতীৰ্থ ক্ৰিকেটাৰ, জ্যেষ্ঠ খেলুৱৈৰ পৰা আৰম্ভ কৰি প্ৰতিগৰাকী অসমীয়াই অভিনন্দন জনাইছে ৰিয়ান পৰাগক। সকলোৱে বিচাৰিছে ঘৰুৱা খেলৰ দৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো জিলিকি উঠক ৰিয়ান পৰাগ। অলৰাউণ্ডাৰ ৰিয়ান পৰাগ অসমৰ খেল জগতৰ উজ্জ্বল নক্ষত্ৰ। ৰিয়ান পৰাগ অসমবাসীৰ নয়নৰ মণি। ৰিয়ান প্ৰতিভাৱান ক্ৰিকেটাৰ হিচাপে ভাৰতীয় ছিনিয়ৰ দলত স্থান লাভ কৰিলে ৰিয়ান পৰাগে। এনে এক শুভক্ষণৰ বাবে অসমে সুদীৰ্ঘ 77টা বছৰ অপেক্ষা কৰিবলগীয়া হ'ল। 1947 চনত প্ৰয়াত পুলিন দাসৰ তৎপৰতাত গঠিত অসম ক্ৰিকেট সংস্থা বিগত 77টা বছৰত বহু প্ৰতিভাৱান ক্ৰিকেটাৰৰ জন্ম হৈছিল যদিও কোনো এগৰাকী পুৰুষ খেলুৱৈয়ে ভাৰতীয় দলত স্থান পোৱা নাছিল। বহু সময়ত প্ৰতিভাৱান বেটাৰ ৰাজেশ বৰা, সুদক্ষ বলাৰ গৌতম দত্ত, জাভেদ জামান, হেমাংগ বৰুৱা, পেচ বলাৰ আবু নেছিম আহমেদ টীম ইণ্ডিয়াৰ বাবে দাবীদাৰ আছিল যদিও বিভিন্ন কাৰণত উপেক্ষিত হৈছিল। এইবাৰ পূৰ্বৰ সেই সকলো বাধা ভাঙি নিজ প্ৰতিভাৰে ৰিয়ান পৰাগে স্থান লাভ কৰিলে শুভমন গিল নেতৃত্বাধীন টীম ইণ্ডিয়া। এক কথাত ইতিহাস ৰচিলে ৰিয়ানে। ৰিয়ান পৰাগে ৰাজ্যবাসীৰ এক বহুদিনীয়া সপোন বাস্তৱত ৰূপায়িত কৰিলে বুলি কয় জুনিয়ৰ টীম ইণ্ডিয়াৰ প্ৰাক্তন ক্ৰিকেটাৰ ৰাজেশ বৰাই। আৰু যিহেতু ৰিয়ানৰ প্ৰথম এইটো স্থান লাভ কৰিলে আৰু মই ভাবোঁ আহিবলগীয়া দিনবোৰত ৰিয়ানে অতি বহুত দীঘলীয়া ক্ৰিকেট খেলিব আৰু তাৰ বয়সো কম আৰু সুন্দৰ ফৰ্ম তাৰ আছিলে আই পি এলত বা ডমেষ্টিক যিখিনি টুৰ্ণামেণ্টছ আছিলে খুব ভালকৈ খেলিছিলে আৰু আল্টিমেটলি ছিলেক্টৰৰ চকুত খুব ভালকৈ পৰিলে আৰু ছিলেক্টৰে আমাৰ অসমৰ ৰিয়ান পৰাগক দিবলৈ বাধ্য হ'ল।
অসমবাসীর দীর্ঘদিনীয় আশা রিয়ানে পূরণ করলে বলে কয় অসমৰ প্রাক্তন রঞ্জী অধিনায়ক অর্লেন কোঁৱৰে। অর্লেনৰ মতে রিয়ানে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বহু অভিলেখ সৃষ্টি করব। ইয়ান পৰাগ এনেকুৱা এটা মই তাক দেখিছো, সৰুৰ পৰা ক্রিকেট খেলা দেখিছো, দেউতাকেও তাৰ লগত লাগি থাকে, মাকো লাগি থাকে। তাৰ মেণ্টেলি বহুত ষ্ট্ৰং হয়, লাষ্ট ই এনেকৈ পাৰফৰ্ম কৰা নাছিলে, কিন্তু সি মেণ্টেলি ইমানেই ষ্ট্ৰং, ইমানেই প্ৰেক্টিচ কৰে সি, গতিকে সেই বস্তুটো সি দেখালে এবাৰ বহুত ৰাণ কৰি পেলাই আই পি এলত। আৰু এতিয়া ইণ্ডিয়াতো সি যদি তাৰ মেইন টীমত খেলে নিশ্চয় ৰাণ কৰিব। রিয়ানৰ সফলতাত আনন্দিত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটাৰ আবু নাছিম আহমেদ, গৌতম দত্ত, জাভেদ জামানু, ৰঞ্জী ক্ৰিকেটাৰ কুণাল শইকীয়া, ৰঞ্জিত মালী, পাৰভেজ আজিজেও ৰিয়ানৰ সাফল্যত প্ৰকাশ কৰিছে আনন্দ। ইণ্ডিয়া খেলিবৰ কাৰণে যি লাগে সব বস্তু আছে তাৰ তাত। বাস মই ভগৱানক এইটোৱে কওঁ যে সি চান্স পাওক খেলিবৰ কাৰণে, প্লেইং ইলেভেন পাওক। আৰু সি যে ফাইটাৰ, মানে মানে অকলে মেচ জিকাব পাৰে, আপুনি সবে চাইছে, ওৱান ডে চাইছে, টি টুৱেণ্টি চাইছে, আৰু আমাৰ অসম টীমত অকলে লৈ গৈ আছে, এজ এ বেটছমেন অকলে লৈ গৈছে অসম টীমক, মই ক'ব বিচাৰিছোঁ। তো মানে বহুত প্ৰাউডৰ কথা, আৰু মই তাৰ আণ্ডাৰতো খেলিছোঁ। তো মই এইটো ভাবোঁ তাৰ ফিউচাৰটো বহুত লম্বা আৰু বহুত আগত যাব। আৰু ৰিয়ানক লৈতো আমি বহুত আশাবাদী হয়, আৰু মই মই যিটো পাৰ্চনেলি যিটো ফিল কৰোঁ, ৰিয়ানে বহুত দূৰলৈ ক্ৰিকেট খেলিব আৰু এইটো জাষ্ট আৰম্ভণিহে। এইটো ক্ৰিকেটাৰ অৰূপ দাস, স্বৰূপম পুৰকায়স্থ, দীপক গোহাঁয়েও ৰিয়ানক লৈ নিউজ এইটিনৰ যোগেদি জনালে শুভকামনা। ৰিয়ানে বহুতখিনি কষ্ট কৰিছে, লগতে সেই পৰাগদা মিঠুবা যিখিনি কষ্ট কৰিছে সেইখিনি ফলিয়াইছে, আৰু আশা কৰোঁ সি লম্বা লম্বা ইণ্ডিয়া খেলক। আৰু যোনটো আমাৰ অসমৰ আজি দীৰ্ঘদিন ধৰি এনেকুৱা হোৱা নাছিলে, ৰিয়ানে খুলিলে, আগত আবু খেলিবলগীয়া আছে, অভাগ্যক্ৰমে খেলিব নোৱাৰিলে, এতিয়া ৰিয়ানে খেলিলে, তাৰ কাৰণে খুব ভাল লাগিছে আৰু তাক বহুত বহুত ধন্যবাদ দিছোঁ। নাই, ইটো আমি আণ্ডাৰ ছিক্সটিনৰ পৰা তাক চাইছোঁ, ই সদায় এনেকাই ছয় মাৰিছিল। মই সৰু থাকোঁতেও এনেকুৱা মই নিজেও খেলিছিলোঁ, এনেকুৱা বেটিং মই দেখাও নাই। মই বিৰাট কোহলিৰ লগতো খেলিছোঁ, সবৰ লগতে খেলিছোঁ, কিন্তু ইয়াৰ যোনটো এটা টেলেণ্ট আছে এইটো মানে বহুত কম ল'ৰাৰ আছে ইণ্ডিয়াৰ। উল্লেখ্য যে অসমৰ পৰা জুনিয়ৰ পৰ্যায়ত ৰিয়ান সহিতে মুঠ ১৩গৰাকী পুৰুষ খেলুৱৈয়ে ভাৰতীয় ক্ৰিকেট দলক প্ৰতিনিধিত্ব কৰিছিল, যদিও ছিনিয়ৰত ৰিয়ানেই হ'ল বাদকটীয়া। জিম্বাবৱেত শুভমন গিল বাহিনীয়ে ৫খন টি টুৱেণ্টি মেচ খেলিব। বি চি চি আইয়ে সোমবাৰে ঘোষণা কৰা দলটোত অসমৰ ৰিয়ান পৰাগে স্থান পোৱাত খেলুৱৈগৰাকীলৈ শুভেচ্ছা জনাইছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, উপাধ্যক্ষ ডঃ নুমল মমিন সহিতে আন বহু মন্ত্ৰী, বিধায়ক, সাংসদে। আমিও নিউজ এইটিনৰ তৰফৰ পৰা পুনৰবাৰ ৰিয়ানলৈ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। কেমেৰা পাৰ্চন সুভাষ সিঙৰ সৈতে বিপুল বৰ্মাৰ ৰিপৰ্ট, নিউজ এইটিন অসম নৰ্থ ইষ্ট। খবৰৰ ধাৰা অব্যাহত ৰাখিম, লৈছো আন এটি চমু বাণিজ্যিক বিৰতি। My turn still no